বৰ্তমান আমি এতিয়া মন্দিৰৰ ওচৰলৈকে গৈ আছোঁ, পাহাৰত উঠি আছোঁ। এয়া আমি বৰ্তমান পাহাৰৰ মাজে পাহাৰ উঠা পাহাৰ চাই লওক, আপোনালোকে ভালদৰে চাই লওক দৰ্শকসকল। এয়া বাবাসকলে আগবাঢ়ি আছে বৰ্তমান। এইটো হ'ল নলা হয়, আমি যিটো নলাত যাম এইটোৱে হয়। ইয়াৰ মোটামুটি আপোনাৰ নাই বুলি চাৰি পথত তলত দুশ বিচাৰিছোঁ মই এইটো। গতিকে এইটো নলা, এই নলাটোত আমি ওপৰত যাম, একদম ওপৰত যাম, ঠিক আছে, চাই থাকক। এয়া আমি আৰম্ভ কৰি আছোঁ বৰ্তমান এতিয়া মন্দিৰলৈকে, যিটো আপোনাৰ কি কয় এইটো মইনা পুখুৰী বুলি কয় না, সেই মইনা পুখুৰীটোলৈকে আমি গৈ আছোঁ। ঠিক তেনেকৈ গৈয়ে আছোঁ, বহুত ভাগৰ লাগি গৈছে আমাৰ এতিয়া, নাজানো পাই কি হয়। মানুহটো আপোনালোকে গমে পাইছে, মানুহ ইয়াত বহুত কম, মানুহ নাই পায়, মানে ছিজনত আহে ইয়াত পূজা অৰ্চনা কৰিবলৈ আহে। বাকী ইয়াৰে মন্দিৰৰ কমিটিবিলাকো মানে প্ৰায় দুই তিনিজন থাকিয়ে ইয়াত, মানে কিছু ইয়াতে মানে থাপনা ঠগী আদি ইত্যাদি মানে ইয়াতে মানে আহে ছবি দিবলৈ, প্ৰসাদ দিবলৈ আহে মন্দিৰত। আমি বৰ্তমান কেই কিলোমিটাৰ মান উঠিলো বাবা? ঠিক তেনেকুৱা মানুহ লগ পালেহে বাৰু, ডেৰ কিলোমিটাৰ লগ নাপালেতো নাই একো। আমাৰ বাবাই কৰিছে, ফটো তুলিছে, চেলফি নহয় ফটো লাগি গ'ল, তেখেতৰ মোবাইলত ফটো লাগে, নাপালে আমি শুনিছোঁ ইয়াত বহুত হাতী আছে, আৰু হাতীৰ গু আছে বহুত, শংকৰ শংকৰ মন্দিৰত বৰ্তমান আমি সোমাই আছোঁ। ঠিক আছে, এইটো মন্দিৰ হয়, আমি পাইলোঁ মন্দিৰ। তাৰে পিছতে আহি আছে আপোনাৰ এইটো পুখুৰী, এই পুখুৰীটোত মানে কি হ'ল, পানী নুশুকুৱায় আৰু পানীৰ কালাৰটো চেঞ্জ হৈ থাকে, হা, ৰাতিপুৱাৰ ভাগত বেলেগ আৰু আবেলি ভাগত বেলেগ হয় এই পুখুৰীটো। এইটো হ'ল ফৰিং, তাক আমি লৈ লৈছো কেমেৰাত। এই বাবাসকলে জিৰাই আছে বৰ্তমান, ভাগৰ লাগিছে। এই পুখুৰীটোতে মানে পূজা অৰ্চনা কৰিবলৈ আহিছে, প্ৰায় ভক্ত বেছি নাই। এই গছ চাক কি ডাঙৰ ডাঙৰ গছ, ইয়াতে ভূতে বহাল হয়, ভূত দেৱতাবিলাকে থাকে চাগে ইয়াত। এই আমি কোনে কোনে গৈ আছোঁ নলাটোলৈকে, এই নলাটো নলাটো আপোনালোকে সম্পূৰ্ণ বিষয়ে মন্দিৰৰ ভিতৰত আমি
অর্পণ করব আর ঠিক আছে, চাই থাকব ভিডিওটো। আমি এতিয়া মন্দিরত সোমালো, বর্তমান মন্দিরটো ঘুরি থাকি মানে চাই আছো আর নাজানো আপনার কিমান ভাল লাগিল নে বেয়াই লাগিল। দর্শকসকল আপোনালোকে ভাল লাগিলে কমেন্ট কৰিব, আৰু একেবাৰে বেয়া লাগিছে যদিও কমেন্ট কৰিব, লগতে ছাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো। পিছত আমি এতিয়া নলাটোলৈকে গৈ আছোঁ নেক্সট ভিডিঅ'।